আপোনালোকে যাওক এতিয়া মেডিকেল নি এটা খবৰ পাওঁ, ইনফৰ্মেশ্যন এটা পাওঁ। ৰামপুৰ সত্ৰৰ আব্দুল জলিল এজন ফাৰ্মাচী এখন আছে, তেওঁ ঘৰত কিছুমান অবৈধ লিকু লুকুৱাই ৰাখিছে বুলি এটা খবৰ পাইছিলোঁ। সেইমতে আমি যাওঁ থানাৰ পৰা, গৈ তেওঁ ঘৰ চাৰ্জ কৰা হয়। চাৰ্জ কৰোঁতে আমি যিটো পানীৰ টেংকি চিনটেক্স থাকে তাৰ ভিতৰৰ পৰা আমি ষোল্লটাকৈ লিকু বটল উদ্ধাৰ কৰিবলৈ সক্ষম হওঁ। আপোনালোকে যাওক এতিয়া মেডিকেল নি এটা খবৰ পাওঁ, ইনফৰ্মেশ্যন এটা পাওঁ। ৰামপুৰ সত্ৰৰ আব্দুল জলিল এজন ফাৰ্মাচী এখন আছে, তেওঁ ঘৰত কিছুমান অবৈধ লিকু লুকুৱাই ৰাখিছে বুলি এটা খবৰ পাইছিলোঁ। সেইমতে আমি যাওঁ থানাৰ পৰা, গৈ তেওঁ ঘৰ চাৰ্জ কৰা হয়। চাৰ্জ কৰোঁতে আমি যিটো পানীৰ টেংকি চিনটেক্স থাকে তাৰ ভিতৰৰ পৰা আমি ষোল্লটাকৈ লিকু বটল উদ্ধাৰ কৰিবলৈ সক্ষম হওঁ। আপোনালোকে যাওক এতিয়া কফ চিৰাপ।